2011 সেন্সাস মতে ইন্ডিয়া ট্ৰাইবেল পপুলেশন social issues আমি যেতিয়া চাবলৈ যাওঁ glass ceiling effect বুলি এটা আমি Can you give us a brief idea of Assam's economy? আপুনি কওকচোন আপোনাৰ কেনে লাগিলে ইন্টাৰভিউটো It was very good. Welcome to this mock interview session. Okay, thank you, sir. Okay, how is your preparation? Sir, going on good. Okay, mains কেনে হল? Sir, means to more mote bhale hoise aru result ভাল মাৰ্কস আহিব লাগে ৰে ভাল মাৰ্কস আহিব expecting, sir. Yes, sir. Okay, that's glad to know. আচ্ছা আপুনি আপোনাৰ ইন্ট্ৰোডাকশনটো দিয়কচোন আমাৰ পেনেলিষ্টক আপোনাৰ বিষয়ে কি জানিব লগা আছে ব্ৰিফলি কৈ হয় sir. Sir, যেহেতু আপোনালোকে জানিছে মোৰ নাম শালিনী পৰাশৰ আৰু মই মোৰ স্কুলিং কৰিছো St. Xavier's Public School, চলন্তাপাৰা, বঙাইগাঁও জিলা। মই HS 11 and 12 কৰিছো South School, গুৱাহাটী। তাৰপিছত মই গ্ৰেজুৱেশ্যন কৰিছো BDO কলেজ and মাষ্টাৰ্ছ কৰিছো Sociology, তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা। তাৰপিছৰে পৰা মই চিভিল চাৰ্ভিচেছ প্ৰিপাৰেশ্যনত লাগি আছো। এতিয়া মই নগাঁৱৰ বাসিন্দা, নগাঁও পৌৰ নিগমৰ বাসিন্দা। কাৰেণ্টলি মই জুনিয়ৰ এছিষ্টেণ্ট হিচাপে কৰ্মৰত ইৰিগেশ্যন ডিপাৰ্টমেণ্টত, posted in Koliabar Samaguri division. Okay, so আপোনাৰ এইটো ফাৰ্স্ট অ্যাটেম্প CCE Sir, ito মোৰ second attempt. যোৱা বছৰ মোৰ মেইনছ ক্লিয়াৰ হোৱা নাছিলে। মেইনছ ক্লিয়াৰ হোৱা নাছিলে। Yes. আপুনি কেতিয়াৰ পৰা প্ৰিপাৰেচন কৰি আছে বুলি ক'লে? Sir, মই ৰাইট আফটাৰ মাষ্টাৰ্ছৰ পৰা প্ৰিপেয়াৰ কৰি আছো 2020ৰ এণ্ডিঙৰ পৰা। 2020 এণ্ডিঙৰ পৰা। সো আপুনি 2020ত মাষ্টাৰ্ছ কমপ্লিট কৰিছে নহয় জানো? হয় স্যাৰ, হয় স্যাৰ। বিবোৰত আপুনি গ্ৰেজুৱেচন কৰিলে কি সাবজেক্ট আছিল বুলি ক'লে? বিবোৰত পলিটিকেল সায়েন্সত মই গ্ৰেজুৱেচন কৰিছো 2018ত। 2018। আচ্ছা, বিবোৰৰ পলিটিকেল সায়েন্সৰ এক্সুৱেলি কোন হয় এতিয়া? এতিয়া জুৰি কলিতা মেম জুৰি কলিতা। প্ৰিন্সিপাল কোন আছে এতিয়া? এতিয়া প্ৰিন্সিপাল সত্যেন্দ্ৰনাথ বৰ্মন ছাৰ প্ৰিন্সিপাল হয় এতিয়া। Okay. So recently Bibura College it was in the news. Apuni gom paine? হয় স্যার, রিসেন্টলি নাক হিছিলে ইনস্পেকশন কৰিবলে বিবৰা কলেজত আৰু নৰ্থ ইষ্টৰ ভিতৰত ফাৰ্ষ্ট গভৰ্ণমেন্ট কলেজ মে A++ গ্ৰেড পাইছে বিবৰা কলেজ। What does it mean? Etu meaning ki hobo? Sir, A++ grade to highest grade hoy NAC dia grade. So it means that Bibora College infrastructure, teaching quality, teachers quality, তাৰপিছত students result আৰু তাৰপৰি কালচাৰেলি হওক বাহিৰা মানে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আৰু সব পিনৰ পৰা। What is the full form of NAC? NAC of full form National Assessment and Accreditation Commission. Okay. Commission ne? Are you sure it's commission? I'm sorry, council. I'm really sorry. Okay, just continue. Okay, etu NAC to kuntu ministry under ahibo? Sir, Ministry of Education. Education. এতিয়া NACৰ যেটো A++ দিলে সো নেক্সট ৰিভিউ কেতিয়া হ'ব বিবৰা কলেজৰ? Sir, I'll have to read on it, sir. এতিয়া মই স্লিপ হৈ গৈছে। ওকে ওকে ঠিক আছে, মই সময় সুবিধা হলে আকৌ কথা পাতিম। আমাৰ বেলেগ পেনেলিষ্ট আছে। সো ফাৰ্স্ট মই দি দিছো আমাৰ ইন্সপেক্টৰ অফ এক্সেলেন্সি ৰিজন ইছলাম। ৰিজন প্লিজ কন্টিনিউ। হেল্ল' শালিনী। হেল্ল' স্যার, গুড ইভিনিং। গুড ইভিনিং। মেইনছৰ চেণ্টাৰ ক'ত আছিলে? স্যার, মেইনছৰ চেণ্টাৰ মোৰ নগাঁওতে আছিলে, ADP কলেজ। ওকে, নগাঁও চেণ্টাৰ আছিলে নহয়? হয় স্যার, হয় স্যার। ঠিক আছে, মেইনছটো ভালে ভালে গৈছে বুলি কৈছে অলৰেডি। হয় স্যার, এক্সপেক্টিং ভাল। আপুনি ছচিয়লজিৰ লগত এছ'চিয়েটেড হয় নে? ছচিয়লজিত আপুনি মাষ্টাৰ্ছ কমপ্লিট কৰিছে। ওকে, ছচিয়লজিত নিশ্চয় আপুনি ট্ৰাইবেল ষ্টাডিজ কভাৰ কৰিছে। পাৰ্ডন আৰু এবাৰ ক'ব স্যাৰ। ট্ৰাইবেল ষ্টাডিজ? Yes sir, yes sir. ঠিক আছে, 2011 সেন্সাস মতে ইন্ডিয়া ট্ৰাইবেল পপুলেশন কিমান পাৰ্চেন্টেজ আছে? Sir, I'm assuming around 40%. 40? Around. Yes sir. 14 or 40? So 40. 40. I'm just guessing. Okay, অলপমান আৰু এবাৰ গেছ কৰিব নেকি আপুনি? Sir, I'll have to read on it sir. পঢ়িব লাগিব এবাৰ। 40% নহয়, 40% নহয়, তাতকৈ বহুত কম হয়। অসমত কিমান পাৰ্চেন্ট আছে? Sir, around 10%. অলপ বেছি থাকে বাৰু। STP আৰু STH কিমানটা ট্ৰাইবছ আছে জানে নেকি নাম্বাৰটো? Sir, নাজানো sir.
নাজানো। ঠিক আছে, তো ফেকচুৱেল খিনি অকমান পাহৰিছে। হয় স্যাৰ, ব্ৰাছ আপ কৰিব লাগিব। ঠিক আছে, ঠিক আছে, ফেকচুৱেলত নাযাওঁ বাৰু। আপুনি মোক কওকচোন এটা কথা, আমি যেতিয়া নৰ্থ ইষ্টত স্পেচিফিকেলি আমি ট্ৰাইবছৰ কথা চাওঁ, চ' আমি সদায় ট্ৰাইবছৰ লগত এটা বস্তু দেখা পাওঁ যে দিছ ট্ৰাইবেল পিপল দে হেভ টু ফাইট ফৰ দেয়াৰ ৰাইটছ। ত' ইয়াত ট্ৰাইবেল বা ট্ৰাইবেল ইণ্ডিজিনাছ মুভমেণ্ট বহুত আছে, বহুত মানে বেছিকে হয়। ত' why do you think ইয়াতে কিয় বেছি আছে? Although this land traditionally belong to the tribals, so why they have to fight for their rights in their own lands? Okay, sir. So first of all, they are engaged with primary activities. First of all, they are very much related with the agriculture activities. So what happened is during colonization. Continue. So what happened is during colonization, these lands were not clearly demarcated, and when we got independence, we actually the tribals were kept aloof, and only the government, the state governments and the central government, they signed the various agreements or a memorandum of understanding, and these tribal people were not consulted, not negotiated, and there wasn't a balanced negotiation at that point of time. So gradually many insurgent groups or separatist movement came up, so in order to demand for their land, because মানে আপুনি বেসিক্যালি ক'ব খুজিছে land alienation is the primary problem. Yes sir, আৰু demarcation ভালকে হোৱা নাছিলে সেইখিনি point of time ত কনসাল্ট কৰা হোৱা নাছিলে সেইখিনি point of time so এতিয়া হেবু they are mushrooming at this point of time. Okay, এতিয়া তো fairly সেইখিনি বস্তু সেটেল হৈ গৈছে. Yes sir, yes sir. আমি ট্ৰাইবেল কিছুমান আমি এনেকুৱা militant groups আমি দেখা পাওঁ যে mushrooming. এটা recently ইমান ট্ৰাইবেল groups সাৰেন্ডাৰ কৰিছে ইমান নামে মনত ৰখা পসিবল নহয়. Yes sir. So পিছৰখিনি কিয় আহিলে? So তাৰপিছত sir, I think unemploymentor case হওক বা যেতিয়া আমি mainstream society লগত দেখিলো যে economically হওক, culturally হওক, socially হওক, they are always alienated from the mainstream societies. Politically also, reservation ক্ষেত্ৰত হওক, they are exploited for their resources. So they are exploited in the mainland India. For instance, আমি দেখো যে সদায় দিল্লীত হওক, বম্বেত হওক, নৰ্থ ইষ্টৰ ট্ৰাইবছ খিনিক বহুত কৰা হয়। I got your answer. So I think সেইবোৰ ইছ্যুজৰ কাৰণে I think militant group. Okay. এতিয়া ৰিসেন্টলি আমাৰ লাষ্ট 5-6 ইয়াৰ্ছৰ পৰা এটা বস্তু ৰিপিটেডলি আহি আছে যে আমাৰ 6টা ইণ্ডিজিনাছ কমিউনিটিক এছটি ষ্টেটাছ দিব লাগে বা ডিমাণ্ড আছে বা গভৰ্ণমেণ্টৰ ফালৰ পৰা দিম বুলি কৈছে। তো এইটো দিব লাগে নালাগে আপোনাৰ মতামতটো কি হয়? কথাটো এনেকুৱা নহয় জানো যে at the time when people are trying to progress, we are trying to get backwards, যে আমাক এছটি কৰি দে আমি আৰু বেকৱাৰ্ড হ'ব খুজিছো, whereas the focus would be on that যোনখিনি মানুহ আছে বেকৱাৰ্ড তেওঁলোকে নিজকে progressive মানে এটা progressive এৰিয়াত আহি পেলাই তেওঁলোকে এৰি দিব লাগিছিলে। এইটো আমাৰ মেন্টেলিটিটো কিয় হৈছে যে we are trying to be backwards, we love being called backwards? Sir, যদিও আমি progress কৰিছো, যদিও modernize হৈছো, তথাপিও কিছুমান tribes, কিছুমান sections of the society, they are still backward economically হওক, তাহাঁতৰ resources বোৰ exploit কৰা হৈছে, socially হওক। ইয়াতেতো ধৰক ইয়াতে ৰ'ব, let me interrupt, ইয়াতে 6টা ট্ৰাইবৰ ভিতৰত এটা আছে, এটা কমিউনিটি আছে, that is the Ahom community, and the Ahoms have ruled for 600 years. Yes sir. ব্ৰিটিছ হলকে আহোমে আছিলে। So why is a community that ruled a state for 600 years is demanding ST status? Yes sir. Sir, I'll have to frame a strong opinion on that sir. Okay, দিব লাগে নালাগে, দিলে লাভ কি হ'ব, নিদিলে মানে কি হ'ব? Sir, I believe that দিলে government jobs, government colleges, institutes বোৰত তেখেতসকলৰ সংখ্যা বাঢ়িব। কিন্তু মই ইন্টাৰাপ্ট কৰিছো মাজতে, কিন্তু যদি দিয়া যায় বাকি যিখিনি এক্সিষ্টিং একচুৱেল ট্ৰাইবেল মানুহ তেওঁলোকৰ ৰাইটছ বিলাক অলপ ডাইলুট নহবনে? হয় স্যাৰ। So এতিয়া যদি ট্ৰাইবেল ভিউ পইণ্টৰে চাব যোৱা যায়, so is it the right thing to do? Sir, I believe tribal leaders বোৰ আৰু এটা what do you think? What's your opinion? Sir, I believe that a balance
Yes, I believe that a balanced opinion logo lage. নহয় Balanced যদি আজি negotiation আহোমে hobo lage. বিচাৰিছে কালি আকৌ নাথ যোগীয়ে বিচাৰিব আমিও ট্ৰাইবেল হয় so it will keep happening right it's a political thing so do you Yes, think we should start or we should stop there what's your opinion on that? Sir, I think there has to be a proper law, proper legislation from the So state is there any government. legislation or any criteria or Supreme Court guideline for defining someone as tribal or giving reservation? Sir, time and again, there are many committees. Recently, Khaka Committee on Tribal Affairs can be taken into consideration by Virginia's Khaka. So, যদি সেই ডেফিনেশ্যনৰ মতে দেখা যায় স্যাৰ টাইম এণ্ড এগেইন ট্ৰাইবেলছক ডিফাইন কৰিবলৈ কাষ্টক ডিফাইন কৰিবলৈ ধেৰ কমিটি আহিছে so I think a proper negotiation balanced discussion is the need of the hour sir. Okay Rizwan sir please continue. Okay ঠিক আছে আপুনি তো দিলে কি হ'ব আপুনি এটো এবাৰ কৈ দিব নেকি মই কৈছিলে যে মই পাহৰি গলো স্যাৰ দিলে হয়তো গভৰ্ণমেণ্ট ইনষ্টিটিউটছ অফ গভৰ্ণমেণ্ট চাকৰি ক্ষেত্ৰত হওক শিক্ষা উচ্চ শিক্ষা ক্ষেত্ৰত হওক তেখেতসকলে ইকুৱেলি কম্পিট কৰিব পাৰিব আৰু প্লাছ পলিটিক্সত পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনত তেখেতসকলে ইকুৱেলি যোগদান দিব পাৰিব ঠিক আছে since we are talking on this topic মই এটা বেলেগ এটা কোৱেশ্চন দিছো মানে based on this thing only যে যদি আমি ছটা কমিউনিটিক আমি এসটি স্ট্যাটাস দিও আসামৰ পলিটিত কি চেঞ্জেস আহিব yes sir যদি after delimitation and proper census যদি দেখা যায় তেনেহলে ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত তেখেতসকলেও সমানে no I'm talking about polity of the state so they will have proper their leaders would have proper representation I'm not talking about them I'm talking about Assam as a whole যে গুটে অসমত কি চেঞ্জেস আহিব আমি ছটা কমিউনিটি ডিমান্ড কৰি আছিলে we give them the ST status তাৰ পিছত আসামত কি চেঞ্জেস আহিব what will be the political changes in Assam sir I'll have to read on it sir I'll have to frame a good opinion on that sir. Okay তেতিয়া Assam will be declared as an ST state right okay majority tribal majority state হৈ যাব tribal majority state ঠিক আছে আমাৰ ট্ৰাইবেল যোনখিনি মুভমেন্ট আছে তাৰ ভিতৰত পায়োনিয়াৰ মুভমেন্ট কোনটো আছিল ট্ৰাইবেল আইডেন্টিটি মুভমেন্ট অফ নৰ্থ ইষ্ট sir Khasi movement না পোস্ট ইন্ডিপেন্ডেন্স post independence okay right now I'm not being able to recall tribal movements অলপমান আমাৰ অসমৰ কাষতে লাগি থকা আপাৰ আসামৰ লগতে লাগি থকা সাগৰ যোৰহাটৰ লগত লাগি থকা ষ্টেট কি আছে sir Nagaland okay ঠিক আছে আপুনি নাগা মুভমেন্টটো তো এটা বহুত চলি আছে নাগা মুভমেন্টৰ আপুনি অৰিজিনটো জানে নেকি sir Naga movement statehoodৰ কাৰণে কেতিয়া ষ্টাৰ্ট হৈছিল এটো can you briefly describe the movement starting or pa etyalage ki hol in very few lines don't need to go about go into details so post independence Naga সকলে এটা সেপাৰেট ষ্টেট বিচাৰিছিলে যাৰ ফলত 1963 এটা সেপাৰেট ষ্টেট ফৰ্ম কৰা হ'ল তাৰ পিছৰে পৰা I have forgot the sequence sir ঠিক আছে বৰপেটা সত্ৰৰ প্ৰিমাইসিছৰ ভিতৰত থকা মানে সত্ৰ কেম্পাছৰ ভিতৰত থকা আপুনি কেইটামান মানে ইম্পৰ্টেন্ট ঘৰৰ নাম ক'ব পাৰিব নেকি বিল্ডিংছৰ নাম কি আছে sir more exactly বাচ্চা কেইটা আছে বৰপেটা সত্ৰত বাচ্চা sir দুটা ঠিক আছে এগেইন আপুনি আপোনাক অকমান আসাম কালচাৰ আপোনাৰ নলেজটো কেনেকুৱা sir ঠিকে আছে সাগে ঠিকে আছে ওকে আপুনি মোক এটা কথা কওক ইউথ ডৰমিটৰিজ since you are sociology student yes sir ইউথ ডৰমিটৰি জানে তো আমাৰ ডিমাসা সকলৰ ইউথ ডৰমিটৰি কি বুলি কোৱা হয় sir I have not read about it sir পঢ়িব লাগিব ঠিক আছে can you tell me something about the dances of Bodo community sir bagurum ইহঁতৰ primary dance okay আৰু কিবা আছে নেকি বাগুৰুম্বা বাদ দি sir এতিয়া মনত পৰা নাই
ঠিক আছে এতিয়ালৈ মই লাষ্ট question আপোনাক মই কৰোঁ so going back to again to the tribal thing a tribal isolationism এই পলিচিটো কোনে দিছিলে ইণ্ডিয়াত যেহেতু আমি প্ৰথমতে ট্ৰাইবেল খিনি আমি বহুত আঁতৰাই ৰাখিলো আইচলেশ্যনিজমৰ মানে আইডিয়াটো কাৰ আছিলে Sir, can I make a guess? Yeah, sure. Sir, Jawaharlal Nehru. Jawaharlal Nehru was the prime minister, but then you can say anthropologist or sociologist they disile. Sir, not Parnas idea. Okay, Jyotish. This is from my side. Bishat maybe aru question mazat ahile interrupt korim ago. Okay. Thank you, Rizwan sir. So we are going to Jitul sir, who is serving as a labor inspector in Narayanpur. Jitul, please continue. Hi, Shalini. Hello, sir. কি খবৰ ভাল পঢ়ি আছে হয় স্যার বাৰু ঠিক আছে তো সোশিয়োলজি টো ব্যাকগ্রাউন্ড হয় স্যার লাস্ট ইয়ার আপনি যেটা মেইনস দিছিলে অপশনাল কি আছিলে স্যার অপশনাল সোশিয়োলজি আছিলে সোশিয়াল ইস্যুছত আমি যেতিয়া চাবলৈ যাওঁ গ্লাস সিলিং ইফেক্ট বুলি এটা আমি টার্ম পাওঁ গ্লাস সিলিং ইফেক্টটো কি হয় The glass ceiling effect to generally is perceived করা হয় যে এটা preconceived এটা boundary হয় বা এটা barrier হয় যোনটো কি পাৰ কৰিব নোৱাৰি যেটো actually barrier নহয় but we just perceive যেনেকে আমি ভাবো যে women মাইকী মানুহে CEO বা CEO ৰেংকৰ ওপৰ পোষ্টত যাব নোৱাৰে because of various issues তেতিয়া আমি ভাবো যে I think সেইটো barrier হয় এটা আমি এই বেৰিয়াৰটো কিয় ভাবো যদি উইমেনৰ ক্ষেত্ৰত হয় তেনেহলে কম যে পেট্ৰিয়াৰ্কাল মাইণ্ডছেট হ'ব পাৰে বা এটা ষ্ট্ৰাকচাৰ পেট্ৰিয়াৰ্কি হ'ব পাৰে বা যদি আমি কাষ্টৰ ক্ষেত্ৰত ভাবো তেনেহলে অবভিয়াছলি ভাৰ্ণা চিষ্টেম হওক কাষ্ট হাইৰাৰ্কি হওক বিভিন্ন ধৰণৰ ফেক্টৰছৰ কাৰণে আমি ভাবো যে এই পাৰ্চনজন এই পাৰ্টিকুলাৰ পাৰ্চনজন পাৰ্টিকুলাৰ কাষ্টৰ বা পাৰ্টিকুলাৰ ছেক্সৰ তেওঁ ওপৰলৈ যাব নোৱাৰে হাইৰাৰ্কিত because of these factors. So, আমাৰ ইণ্ডিয়াত ৰিজাৰ্ভেশ্যন পলিচি আছে ৰাইট তোমাৰ মতে ট্ৰান্সজেন্ডাৰ কমিউনিটিৰ বাবে স্পেচিয়েল ৰিজাৰ্ভেশ্যন থকাটো বিচৰা নে বা যদি বিচৰা কিয় বিচৰা যদি নিবিচৰা কিয় নিবিচৰা ৰিজন দিবা হয় স্যাৰ So first of all transgender খিনিক third gender we already consider কৰা হৈছে তেখেতসকলে নেচাৰেলি যোনটো সেক্সত বৰ্ণ হয় যোনটো সেক্সত জন্ম লাভ কৰিছে তেখেতসকলে সেইটো জেন্ডাৰটো একচেপ্ট নকৰে তাৰে মানে যদি কোনোবাই মেল হৈ জন্ম হৈছে তেওঁ যদি ফিমেল মেন হৈ জন্ম হৈছে তেখেতসকলে জেন্ডাৰটো মেল নহ'ব পাৰে তেখেতসকলে ফিমেল হ'ব পাৰে তেনে ক্ষেত্ৰত যিজনে জন্ম পাইছে তেওঁ একচেপ্ট নকৰে নে বেলেগে স্যাৰ তেওঁ নিজেও because gender to এটা social construct হয় তেওঁ নিজকে হয়তো মতা মানুহ হৈ জন্ম হলেও নিজকে মেল হিচাপে নাচাবও পাৰে তেওঁ হয়তো ফিমেলৰ ক্যাৰেক্টাৰিষ্টিক্স বোৰ থাকিব পাৰে gender to social construct নে biological construct স্যাৰ gender to social construct হয় sex to biological construct হয় ঠিক আছে বাট তুমি ভাবা জানো ইণ্ডিয়াত এজন মানুহৰ এইটো অপিনিয়ন বা চইচ থাকিব পাৰে জানো আমি নৰ্মেলি কি দেখা পাওঁ যে মানুহ এজন কেতিয়াবা থাৰ্ড জেন্ডাৰত বৰ্ণ হলে সচৰাচৰ এটা কমিউনিটিলৈকে বাচ্চাটো দি দিয়া যায় নৰ্মেল যেটো চলি থাকে বা আগতে আছিলে ঠিক আছে তো তেনেকৈ তো তোমাৰ যেটো ষ্টেণ্ড সেইটো কন্ট্ৰাডিক্টৰি নহল জানো যেহেতু সুপ্ৰিম কোৰ্টে অলৰেডি ভাৰ্ডিক্ট দিছে যে থাৰ্ড জেন্ডাৰো ইনক্লুড কৰা হৈছে এতিয়া সো আই বিলিভ যে প্ৰপাৰ ডিসকাশন কৰাৰ পিছত এক্সপাৰ্ট পেনেল বহাৰ পিছতে তেখেতসকলে ডিসাইড কৰিছে যে it is important to give them reservation it is important to give them a place in the mainstream society এইকাৰণে মই ভাবো যে কিছুমান ক্ষেত্ৰত ৰিজাৰ্ভেশ্যনটো ইম্পৰ্টেণ্ট হয় তেখেতসকলৰ কাৰণে যিহেতু তেখেতসকলে aloof ফিল কৰে আমাতকে mainstream society-তকে so তেখেতসকলৰ health issues educational issues বা economically তেখেতসকলে flourish কৰিব লাগে আমি যোনখিনি মানুহে equal opportunity পাওঁ so I believe যে তেখেতসকলক reservation দিলেও ভালো তো সুপ্ৰিম কোৰ্টে ৰিসেন্টলি সেম সেক্স মেৰেজৰ ওপৰত কৈছিলে যে this is not legal am I right yes sir
তো ওয়েস্টার্ণ কান্ট্রিজত যদি সেম সেক্স ম্যাৰেজটো লিগেল কৰিব পাৰে, ইণ্ডিয়াত কিয় লিগেল কৰিব নোৱাৰে? স্যার যেতিয়া আমি এটা লেজিসলেশন চাওঁ মোৰ বোধে ওয়েস্টার্ন সোসাইটি আৰু আমাৰ সোসাইটিটো বহুত ডিফাৰেণ্ট হয়। উই আর ট্ৰেডিশনেলি বাউণ্ড, আমাৰ ট্ৰেডিশনেল সোসাইটি হয়। চ' এটা লেজিসলেশন ডাইৰেক্ট মিৰাৰ কৰাটো ভাল নহ'ব। এইখন ষ্টেট আৰু সেইখন ষ্টেট যিহেতু বহুত ডিফাৰেঞ্চ আছে। চ' আমাৰ সোসাইটিৰ ষ্ট্ৰাকচাৰবোৰ, আমাৰ ফেমিলি ষ্ট্ৰাকচাৰবোৰ, আমাৰ কালচাৰবোৰ সকলোবোৰ কনচিডাৰ কৰাৰ পিছত এটা লেজিসলেশন বনোৱা হয়। সেইবাবে আই বিলিভ যে সুপ্ৰিম কোৰ্টে সেই ডিচিজনটো লৈছিলে। প্লাছ সুপ্ৰিম কোৰ্টে একজেক্টলি কৈছিলে যে এইটো বস্তুৰ ওপৰত ল বনোৱাটো লেজিসলেচাৰৰ ডিউটি হয়। চ' ইন নিয়াৰ ফিউচাৰ হয়তো এনেকুৱা কিবা ল পাছ হ'ব য'ত নেকি আপোনাৰ চেম চেক্স মেৰেজটো লিগেলাইজ কৰিব, যিহেতু আমি অলৰেডি ডিক্ৰিমিনেলাইজ কৰা হৈছে 377। চ' লাহে ধীৰে হয়তো। মই ইণ্টাৰাপ্ট কৰিছোঁ জিতুল ছাৰ। হয় ছাৰ। এতিয়া এজ অফ নাও what is the central government's opinion about the same sex marriage? Sir, right now to all decriminalize kora hoise homosexuality. No. What's it? When the case was going, I mean, it was being argued in the Supreme Court. Yes, What sir. did Attorney General argue? Was he supporting it or he was against it? Sir, if I can recall, he was against it because he believed that the Indian society is not yet ready to accept So same-sex marriage. Do you think in the near future there will be any legislation? I mean, supporting the same? Sir, যেতিয়া IPC to 1860 বনোৱা এটা ল, যোনটো এতিয়া আপোনাৰ 2018ত 377 টো ডিক্ৰিমিনেলাইজ কৰা হৈছে। So হয়তো in near future, I'm thinking about in 2-3 years. No, forget about the 1860 and 2020. Yes, sir. Okay, sir. Do you think in 2-3 years will there be any legislation? I mean, supporting the same-sex marriage? Sir, I think there will be. So you think there will be change in government this time after 2024? Sir, I do not have an idea on that. And if the BJP government, the NDA government continues, so Yes, sir. do you think it will change their opinion? Sir, if public petition ahe ba PIL ahe, eneke I think kiba move lobo sage in future. Okay, thank you. Azitul sir, please continue. Okay, so তোমাৰ ঘৰ ক'ত? Sir, মোৰ ঘৰ পুৰণি গুদাম, নগাঁও। পুৰণি গুদামৰ দুৰ্গা পূজাৰ এটা বেছি স্পেচিয়েলিটি আছে। Sir, পুৰণি গুদামৰ দুৰ্গা মন্দিৰটো বেল গছৰ কাঠেৰে বনোৱা হৈছিল আৰু এইটো 130 বছৰ কমপ্লিট কৰিলে। দুৰ্গা পূজা আৰু আহোম কিংডমৰ মাজত এটা ৰিলেশ্যন আছে। হয় স্যাৰ। কি ৰিলেশ্যন আছে? আহোম শিৱসিংহৰ প্ৰথম সৈনিক ফুলেশ্বৰীৰ দিনৰ পৰা দুৰ্গা পূজা আৰম্ভ হৈছিল। আৰু তেখেতসকলে ব্ৰাহ্মিনছখিনি বেংগলৰ পৰা মাইগ্ৰেট কৰে। স্যাৰ, মোৰ ইমান আইডিয়া নাই, নট গেট ইনটু দ্যাট স্যাৰ। ঠিক আছে। আপোনাক যদি কোৱা হয় পুৰণি গুদাম এৰিয়াৰ, পুৰণি গুদামটো সাব ডিভিজন হয় নেকি বাৰু? স্যাৰ নহয় স্যাৰ। ওকে, সাৰ্কল হয় স্যাৰ, সামগুৰি সাৰ্কলৰ আণ্ডাৰত পৰে। তোমাক এটা অপৰচুনিটি দিয়া হ'ল যে অসমৰ কাৰণে তুমি 3টা স্পেচিয়েল ল বনাব লাগে, ঠিক আছে? ইট ক্যান বি এনি সাবজেক্ট যেটো তুমি ভাবা এট প্ৰেজেন্ট এটো ল হৈ থাকা নাই, বাট ইটস ভেৰি মাচ ইম্পৰ্টেন্ট টু মেক ইট এ ল। 3টা সাবজেক্ট কি হ'ব পাৰে তোমাৰ মতে, য'ত নেকি অসম এতিয়াও সেই সাবজেক্টত ল বনাব পৰা নাই? স্যাৰ, ফাৰ্ষ্ট অফ অল মই ভাবোঁ যে স্কুলবিলাকত যদি মেনষ্ট্ৰুৱেল হাইজিনটো প্ৰমোট কৰা হয়, মেনষ্ট্ৰুৱেল হাইজিন স্পেচিয়েলি উইমেনৰ কাৰণে। মেনষ্ট্ৰুৱেল হাইজিনৰ যিটো আছে চেনিটেৰী পেডছ, এতিয়া বেছিক কমোডিটিজত আনি দিছে, ফ্লাড কেম্পবিলাক বেছিক কমোডিটিজত থাকে, হোৱা নাই। তো মোৰ অৰ লেছ ইটছ এ ল, লত ইনক্লুডেড হৈ আছে।
এনে এনেকুৱা আনটাচ চেক্টৰ তিনিটা কোৱা য'ত নেকি তুমি ভাবা কাম কৰা দৰকাৰ আছে। ইট কেন বি এনিথিং। তুমি এজ এ ওমেন ভাবিব পাৰা, এজ এ চিটিজেন অফ ইণ্ডিয়া ভাবিব পাৰা। Sir, more stray animals or stray dogs, বা stray animals, any kind of animals or যদি এটা law আনিব পাৰি, sir. So protection of কাৰণে. I'm assuming you are an animal lover, right? Yes, sir. Okay. So, PETA, ETA, right? Sir. Indiaৰ লগত অলপ কন্ট্ৰভাৰ্সি থাকে, হয়নে? So, এই কন্ট্ৰভাৰ্সিবোৰ আমি কেনেকৈ দূৰ কৰিব পাৰিম? It's kind of society related, right? তো তোমাক যদি কোৱা হয় এজ এ বিউৰোক্ৰেট যে এটা সুইটেবল আনসাৰ এটা লিখি দিয়া বুলি, পিটাৰ পৰা এনেকে আহিলে কিবা এটা কমপ্লেইন আহিছে, certain factors, সে আমাৰ খেতি পথাৰত আমি সচৰাচৰ গৰুৰে হাল পাওঁ। আজিকালি ট্ৰেক্টৰ আহিছে, আগতে গৰুৰে হাল বাইছিলে, এতিয়াও আছে সৰু সৰু জাগা কিছুমানত। তেনেকে পিটাৰ পৰা কমপ্লেইন আহিলে যে তোমাৰ ঘৰৰ ওচৰৰ এৰিয়াটোতে এনেকে এতিয়া কেইজন মানে গৰুৰে হাল বাই আছিলে, এনিমেল এবিউজ বুলি কেনে কমপ্লেইন এটা আহিলে। তোমাক কোৱা হৈছে যিহেতু তুমি তাৰে লোকেল হয়, ডিচি ছাৰে বা এনেকে তোমাৰ SDO ছাৰে ক'লে তুমি এটা নোট এটা লিখি দিয়া ইয়াৰ ওপৰত, তুমি আনসাৰটো কেনেকে ফ্ৰেম কৰিবা? Sir, পিটাৰ ইণ্ডিয়াৰ লগত খুব কেছেছ হৈ থাকে, বিকজ ট্ৰেডিশ্যনেল যিবোৰ আমি স্পৰ্টছ দেখো, জালিকাট্টু হওক খুব নিউজত থাকে, বা আমাৰ অসমৰ মহৰ যুঁজ যোনটো হয় সেইবোৰ বেন কৰা হৈছে। এইটো কোৱা হয় যে এইটো এনিমেল এবিউজ হয়, কিন্তু এয়াটো বহুত যুগৰ পৰা চলি আহি আছে, আৰু এয়া এক ট্ৰেডিশ্যনেল স্পৰ্ট হিচাপে আমাৰ ইয়াত এমিউজমেণ্ট লোৱা হয় মানুহ। জালিকাট্টু বেন হৈছে জানো? আমাৰ ছ'চাইটি পইণ্ট অফ ভিউ পৰা sir, not yet. আপুনি বেন হোৱা বুলি কোৱা যেন পালো। Sir, সেইটোক লৈ কেছেছ হৈ থাকে, বেন কৰিব লাগে বুলি, বা বেন কৰিব লাগে বুলি পিটাই কেছ দিয়া নাছিলে, মই যিমান দূৰ মনত আছে। So আপুনি কি ভাবে, should it be banned or it should be continued? Sir, I think it should be continued under proper guidance, under proper training, so but that the sport itself is aggressive, right? There will be casualties. Yeah. So if you Yes, remove sir. all these casualties or this aggressiveness, this game will not be the game, right? Yes, sir. Maza na thakiba game to. So Yes, sir. considering that facts, do you think it should be continued or banned? Sir, if with proper modification, it can be, because No. it is What also I'm a saying, tradition. if we change the rule of game, that game is not the same. Okay, Yes, it will sir. be aggressive, Yes, and there will be casualties on both sides. So considering Yes, that, do you think it should be banned? Sir, if it incur casualties to both animal and people, I think it should be banned. But it is also a traditional sport, so it involves, তাৰ পিছত বহুত হিষ্ট্ৰী আছে, পিছৰ জেনেৰেশ্যনৰ কাৰণেও বহুত ইম্পৰ্টেণ্ট হয়। So which one is more important, preserving the tradition or preserving animal rights, or let's say human rights, so to say? So I think a balanced decision must be taken in this regard, so that none is harmed. Okay, please continue. So recently আমাৰ NSA অজিত দোভাল ছাৰে এটা ষ্টেটমেণ্ট দিছিলে যে চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন আৰ মোৰ অৰ লেছ এক্টিং এজ এ ফ্ৰণ্ট অফ ৱাৰ। অ'কে, চ' এইটো ক্ষেত্ৰত তোমাৰ ভিউটো কেনেকুৱা হয়? মানে NGO বিলাকৰ ওপৰত আমি বহুত ৰেষ্ট্ৰিকশ্যনছ আনি দিব লাগে বা কণ্ট্ৰল আনি দিব লাগে, নে লেট দেম ৱৰ্ক এজ দে ৱান্ট টু বি? বিকজ বহুত NGO তোমাৰ ছ'চিয়েল এক্টিভিটিজৰ লগত ৰিলেটেড হৈ আছে, তেনেকুৱা ক্ষেত্ৰত তুমি কি ভাবা? Sir, I believe বেছি ফৰ্মেলিটিজ আনি দিলে বা বেছি ৰেষ্ট্ৰিকশ্যন আনি দিলেও তাহাঁতৰ এক্সিকিউট কৰিবলৈ প্ৰব্লেম হৈ যাব পাৰে, যিহেতু তাহাঁতৰ নিজৰ ৰুলছ আছে, নিজৰ অৰ্গেনাইজেশ্যন ৰুলছ আছে। বাট বেক চাইডত আমি দেখো যে কিছুমান NGO আছে ফ্ৰড বা মানি লণ্ড্ৰিঙৰ কামতো খুব ইনভলভ হৈ থাকে, যোনবোৰ আমাৰ ছ'চাইটিৰ কাৰণে ইভিল হয়। চ' আই বিলিভ এ প্ৰপাৰ মেইনটেনেন্স বা আপোনাৰ প্ৰপাৰ ৰেগুলেশ্যন এটা আনিব লাগে, যাৰ যেনেকে ফেমা হওক, I'm sorry if it's fine, yes. So তেনেকুৱা ধৰণৰ লজ য'ত নেকি মানি ফ্ল' ক'ৰ পৰা হৈছে, মানি ফ্ল' ক'লৈ গৈছে,
কেনেকুৱা ধৰণৰ মানুহ জড়িত হৈ আছে, কেনেকুৱা ধৰণৰ কাম তাহাঁতে এক্সিকিউট কৰিছে, যদি এটা প্ৰপাৰ ডকুমেণ্টেশ্যন থাকে তেনেহ'লে আই বিলিভ ছাৰ চিভিল ছ'চাইটিজৰ নিজৰ ৰোল কৰিবলৈ দিগদাৰ নহ'ব। মোৰ লাষ্ট কুৱেশ্যন এইটো, নগাঁও ৰেইন শ্বেডো এৰিয়া বুলি কোৱা হয়, ৰাইট? কিহৰ কাৰণে কোৱা হয় আৰু ইয়াৰ ডিছএডভান্টেজেছ কি কি? চ' নগাঁওখন ৰেইন শ্বেডো এৰিয়া বুলি কোৱা হয় কাৰণ কি শ্বিলং প্লেটু আৰু বাৰাক হিলছৰ মাজত মানে যিহেতু মইশ্চাৰখিনি আহিবলৈ নাপায়, সেইকাৰণে হয়তো নগাঁও ৰেইন শ্বেডো এৰিয়া পৰে। তাৰ কাৰণে শ্বিলংটো বেলেগত আছে, বাৰাকো বেলেগত আছে, তেনেকে চাব গ'লে আমি যদি চেণ্ডউইচ হিচাপত চাওঁ, মোৰ অৰ লেছ মিডল পৰ্চন অফ আছাম ইজ চেণ্ডউইচ বিটুইন শ্বিলং প্লেটু এণ্ড বাৰাক। ছাৰ ৱেষ্ট বেংগল, বে অফ বেংগলৰ পৰা যোনখিনি নৰ্থ ইষ্ট মনচুন যোনখিনি আহে, কিন্তু শ্বিলং প্লেটুত ক্লেছ হয় বা আপোনাৰ বাৰাক হিলছ আছে, তাৰপিছত বেৰিয়াৰৰ কথা কৈছোঁ, সেইকাৰণে হয়তো মইশ্চাৰখিনি চেণ্ট্ৰেল আছামত পাৰ্টলৈ সোমাবলৈ নাপায়, যোনখিনি আহে সেইখিনি বহুত মিনিমাল হয়। সেইটো আপুনি ভাবে নে সেইটো লাইক থিয়ৰি হয় বা হাইপথেচিছ হয় নে কি? Sir, I have read somewhere like funnel shape topography কাৰণেও চেণ্ট্ৰেল আছামত বৰষুণটো খুব কম। Okay, ঠিক আছে. That's it from my side. Jyotish, over to you. Okay, thank you, Jitul sir. We have one last panelist for this interview, Safi Kamal Hussain. Safi, are you there? Okay, Safi Kamal is Yes. serving Inspector of Taxes. Okay, Please sir. continue. Hello, Shalini. Hello, sir. So we haven't heard about your hobby. So can you tell us about your hobby? Yes, sir. I like dancing in my free time. I have also completed Bikharat in Kshatriya, and I also like journaling sometimes. Okay. So how many classical dancers are there in India? Sir, 8 classical dances also. Can you name one classical dance from Assam? Sir, Kshatriya. Okay, fine. Do you read books, Shalini? I have recently developed the habit of reading books post-COVID, so I won't say myself as a good reader, but I love reading, sir. Okay. What was the last Assamese book that you have read? Sir, the last Assamese book that I have read was Devlankhui by Rita Chaudhary. Okay, can you tell us the summary in just 2-3 lines of that book? Sir, it was the summary, if I have to, whatever I can recall, it was long back. Okay. So it was based in a Tiwa community. It was based on the backdrop of Tiwa community. So it was a story of Jungal Bolohu and Orimoto and how they had a fight with I'm not being able to recall the name of the king. Fine. It's all right. Okay. Are you following news recently? Sir, I try to follow, yes, sir. Okay, fine. Have you heard of Advantage Assam? Sir, I have heard, but I'm not being able to recall the content of the schemes. Okay. Can you give us a brief idea of Assam's economy? Sir, Assam's economy is basically a primary economy, mostly agriculture related, and the service sector do not play a major role in Assam's economy. Only the primary sector and the secondary sector plays a big role. Okay. What is our gross state domestic product for the last financial year? Sir, I'll have to check the data, sir. Okay, fine. So why do you think we haven't developed much in manufacturing in Assam? Sir, I believe the geographical location, first of all, also aloofness from the mainstream, from mainland India, and very decade-long terrorist or insurgent groups operating in state do not invite much investors into our state. So, I think. Shalini,
Yes, sir. এই আমাৰ ইকনমিক যেটো আমাৰ ব্যাকওয়ার্ডনেস আছে আসামত বা নর্থ ইষ্টত তাতে Yes, sir. আমাৰ পার্টিশনৰ কিবা ইম্প্যাক্ট আছে নেকি না ইজ ইট অনলি বিকজ অফ দ্য জিওগ্রাফি অনলি So, partitioner impact আছে যেহেতু আমি বেংগলৰ লগত ফাৰ্ষ্ট আমাক এড কৰা হৈছিলে তাৰপিছত আকৌ পাৰ্টিশন কৰা হৈছে এই ৱেষ্ট বেংগলৰ লগত I believe that আৰু West Bengal to comparatively বহুতখিনি এডভান্স হয় আসামতকৈ I believe that ঠিক আছে you mean to say partition of Bengal I'm asking about partition of India during the time of independence so I'll have to read on it sir, properly. ঠিক আছে and one more question এটা সুধি ভাবি আছিলো এটা মই সুধি লওঁ sometime back you mentioned something about stray dogs legislation on stray dogs Yes sir. right Yes, sir. আপুনি এনেকুৱা কিবা ইনিচিয়েটিভ লব কৈছে বাট ষ্ট্ৰে ডগছৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টে কিবা কৈছিলে নেকি বাৰু জানে নেকি কিবা কৈছে নেকি সুপ্ৰিম কোৰ্টে Sir, Delhi government কোৱা বুলি অলপ সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা কোৱা অলপ নাই ঠিক আছে ওকে সৰি প্লিজ কন্টিনিউ Okay. So, Shalini, did you mention anything about political science in your CV, or did I hear it wrong? Sir, I did my graduation in political science. Okay. So you have done your graduation in political science, but you have done your master's in sociology, right? Yes sir. Yes sir. So why did you change your subject? Did Sir, you not like political science? No sir, I did like political science, but since I had in my mind that I would be preparing for civil services examination later on after my master's. So I thought if I opt for different subjects or different areas, it would be beneficial for me in the near future. So I thought, since I was not very much interested in going into academics, so I thought choosing two subjects would be beneficial for me, so that it would increase my horizons. Okay, fine. So can I ask you a question from political science? So I'll try to answer. Okay, what is veil of ignorance? So it was a theory by John Rawls. Okay. Can you tell us briefly about that theory? Sir, I am not being able to recall. Can you tell the context of that theory? Sir, in context of his theory of justice, right? Yes, sir. Yes, okay. Okay, fine. So that's all from me. Thank you, Shalini. Best wishes to you. Jyotish sir, you may please continue. Acha, we have formally concluded the interview. Okay. বাকি আমি ফিডবেকলৈ গুচি যাম তাৰ আগতে মই সুধো আপুনি কওকচোন আপোনাৰ কেনে লাগিলে ইন্টাৰভিউটো আৰু how was your performance? Sir, my performance I'm not at all happy my performance, but interview যেহেতু মোৰ first time interaction হয় formally a panel member লগত, so it was obviously very good, but my performance was not good. Okay, all right. Starting with Rizwan sir, please. Shalini? Yes sir. বাকি আপোনাৰ কথা কোৱা ষ্টাইল আপোনাৰ বডি ল্যাঙ্গুৱেজ ইটস অল গুড I think সব ঠিক আছে মেবি ইয়াতে হয়তো আপুনি ইয়াৰফোনৰ কথা কৈ আছে সেইকাৰণে মেবি আপোনাৰ ভইচটো অকমান লো শুনা গৈছে বাট হয়তো ফেস টু ফেস ইন্টাৰেকশনত I think that should be okay, but if you think that মানে আপোনাৰ ভইচটো অলপ লো হৈছে সেইখিনি আপুনি মানে মেইন ইন্টাৰভিউত নেচেসাৰী এডজাষ্টমেন্ট কৰি ল'ব কাৰণ অলপ এজেড মানে থাকিব যিহেতু কাৰোবাৰ হয়তো অকমান প্ৰব্লেম হ'ব পাৰে শুনিবলৈ আৰু যদি শুনা নাপালে আপুনি লাহেকে ক'লে শুনা নাপালে they won't bother to ask again কি ক'লে একবাৰ কওকচোন বুলি সুধিব পাৰে মানে they might just ignore it হ'ব আৰু কিবা এটা ক'লে আৰু পাইছিলো কি আৰু এনেকুৱা টাইপৰ এটিটিউড হ'ব পাৰে কাৰণ ইন্টাৰভিউত হ'লে বৰ হৈ গ'লে এনেকুৱা এটিটিউড আহি যায় মানুহৰ বাকি আপোনাৰ অকমান নলেজ খিনি ঠিকে আছে তো মেবি ইউ শুড অকমান আপুনি কিছুমান বস্তু পঢ়িব লাগিব আপোনাৰ সাবজেক্টটো সোশিয়োলজি আৰু পলিটিক্যাল সায়েন্স দুটাই আছে সো দুটাই ইটস কমন বহুত মানুহৰ মানে এটা ফেয়াৰ নলেজ থাকে আৰু ডাইমেনশনস বহুত বেছি আছে মই আপোনাক মোস্টলি মানে সোশিয়োলজি পার্সপেক্টিভত আপোনাক ট্ৰাইবছৰ কথাই সুধি থাকিলো বেলেগ ফালেও যাব পাৰিলো হয় বা সেইখিনি বস্তুখিনি যেটো ডাইমেনশনস বহুত বেছি অকমান চাই ল'ব সেইখিনি বস্তু আৰু নৰ্থ ইষ্টৰ টেকনিক
problems and all, ethnic movements. সেইখিনি Okay, sir. অকমান চাগে আপুনি চাব লাগিব বা ট্ৰাইবেলৰ এতিয়া যিহেতু আপুনি ছচিয়লজি হয় আপোনাক সুধিব পাৰে ট্ৰাইবেল পপুলেশ্যন কিমান আছে এছটি কিমান আছে এছটি কিমান আছে দেন এগেইন ইউ আৰ ফ্ৰম পলিটিকেল সায়েন্স আপোনাক এইটো সুধিব পাৰে যে কিমান আছে প্ৰিজাৰ্ভড আছে ফৰ এছচি এছটি এনেকুৱা ফেকচুৱেল বস্তু সুধে নট টু সে যে তেওঁলোকে অকল অপিনিয়নে সুধি থাকিব বা মানে থিমেটিক বস্তুটো ফেকচুৱেল সুধিব ফেকচুৱেল খিনি চাব লাগিব আপুনি you have to memorize the facts sorry no other way Yes, sir. বাকি আসাম কালচাৰ আৰু আপোনাৰ যেটা বৰপেটা সত্ৰৰ আপোনাৰ থিসিস আছে they might grill you on that Yes, sir. সেইটো মানে chances high chances ST percentage I think you told it's 40%. So it's 10 yeah, point very careful yeah. Yes, sir. Yes. What is the reservation percentage accordingly you should remember. Yes, sir. মানে 10 to 12 কব পাৰে বা 8 কব পাৰে 10 should not be 40 Okay. আপুনি আসামৰ ক্ষেত্ৰত ঠিকই ক'লে আসামত আপুনি around 10 বুলি ক'লে it's 12.45%. Yes, sir. So okay I consider that ঠিক আছে ওচৰে পাজৰে আছে but ইণ্ডিয়াৰ ক্ষেত্ৰত 10.8 টো আপুনি 40 কৈ দিছে that's Yes, sir. then পলিটি ফালৰ পৰা আপোনাৰ ট্ৰাইবেল এডমিনিষ্ট্ৰেশ্যন দিব পাৰে তো আপুনি সেইখিনি গোটেই বস্তুখিনি আপুনি দুটা অভাৰলেপিং যিখিনি বস্তু আছে আপুনি চাই ল'ব সেইখিনি Yes, sir. বাকি ৰেষ্ট এভৰিথিং ইজ ওকে আই গেছ Yes, sir. হয়তো জাজমেন্টৰ কথা অলপ আহিব পাৰে মাজে সময়ে Okay, thank you Rajan sir. Okay. So let's go to Safi sir. বাকি বেষ্ট Okay, উইচেছ থাকিল Thank you, sir. Thank you, sir. Okay, Shalini, Yes, I have sir. observed one thing that rest of all everything is good. Like Rizwan sir said just now, calm, composed. Your flow of words are very good. Again, body Yes, sir. language is also good. You can make one adjustment. Like I observed it when our labor inspector sir he asked you a question about Durga Puja in your native place. You could not even finish the question. You started to answer Okay, the sir. question, right? So let him finish the question first. Okay, whenever you will be asking, they might change the question later. Okay, so Yes, sir. let them finish the question first, then try to answer it. Again, I have seen you have some issues with Assam economy. So yeah, just Okay. see some few this factual knowledge about Assam economy. Okay, right, GSDP, fiscal deficit, and some follow-up questions may be there from those sides as well. And as your subject, you have done your graduation in political science, so prepare international relations well. Okay, like recently, what is going on? Israel-Palestine conflict, various conventions related or declarations related to that. Okay, and follow-up questions may be there on the United Nations from that. Again, from Assam point of view, various policies like Act East policy, prepare on those topics as well. And they also read some basic facts about Assam polity. Okay, Okay, sir. right. How many assembly constituencies are there? I hope you are aware of all those things. Yes, Lok sir. Sabha, Yes, sir. how many seats are there? Yes, sir. Rajya Sabha, how many seats are there? So those basic questions might be asked. And also India, Bangladesh, India, Bhutan relations may also be asked. Okay, so prepare those well. And best wishes for your interview. I hope you have done good in your mains. So if you have done good, then you will obviously be in the list. Best Thank you, wishes. sir. All right, Thank so you, we sir. have our last panelist for review, Jitul. Shalini. হয়, sir. So ঠিকে আছিলে যেটো আনসাৰ কোৱা যেনেকে এনিমেল লাভাৰ তুমি ইয়েস বুলি ক'লা তাৰপিছত জালিকাটৰ কথাটো ক'লা তো ষ্টেণ্ডটো যাতে চেঞ্জ নকৰা তুমি যদি ভাবা যে জালিকাটটো বেন হ'ব লাগে তো লেট ইট বি সে বেন হ'ব লাগে ঠিক আছে Yes, sir. কোন বস্তুত মানে মেইনছত তুমি যেনেকে ডিপ্লোমেটিক আনসাৰ লিখিলা ইন্টাৰভিউ তেনেকুৱা হ'ব নালাগে যে মই ডিপ্লোমেটিক আনসাৰটো দি থাকিম বা যেটো হয় বুলি কৈ থাকিম কেতিয়াবা তুমি ডিফাৰো কৰিব পাৰা ঠিক আছে পইণ্টটো লৈ until and unless it is very much sensitive ঠিক আছে Yes, sir. Yes, sir. বিচাৰে যেনেকে ক'লে কোৱেশ্চনটো এটলিষ্ট শুনি ল'বা 1-2 সেকেন্ড ল'বা শুনি কেনে প্ৰসেস কৰিব লাগে এনেকুৱা নহয় যে তুমি লগে লগে আনসাৰটো দিব লাগিব ঠিক আছে আৰু লোকেল প্ৰবলেমছ ষ্টেট প্ৰবলেমছ কি হয় প্লিজ এটো মানে মাইন্ডত ৰাখিবা হেখিনি যাতে পটকা আনসাৰ দিব পাৰে এনেকুৱা নহয় যে তুমি বহুত ৰিকল কৰি আছা তো ইন্টাৰভিউ ভাবিব পাৰে যে তোমাৰ মতে মানে একো প্ৰবলেম নাই ইটস এন আইডিয়াল ষ্টেট
ঠিক আছে ষ্টেটটো একো নহয় চাব গ'লে বেটাৰ সেইখিনি তুমি প্ৰিপেয়াৰ কৰিবা লোকেল প্ৰফাইল ভালকে প্ৰিপেয়াৰ কৰিলে হয় আৰু তুমি বিবৰুৱাৰ পৰা কৰা বুলি ক'লা ন হয় স্যাৰ আৰু মাষ্টাৰ্ছ ক'ৰ পৰা কৰিলা তেজপুৰ ইউনিভাৰ্চিটি স্যাৰ তেজপুৰ ইউনিভাৰ্চিটি তো তেজপুৰ ইউনিভাৰ্চিটি হিষ্টৰিকেল ছিগনিফিকেঞ্চ বা আসাম আৰু চেণ্ট্ৰেল ইউনিভাৰ্চিটি কিয় ইমান কম আছে ইন কম্পেৰিজন টু আদাৰ ষ্টেটছ বা ইউনিভাৰ্চিটি ওপেন থকাৰ পিছতো আমাৰ ৱৰ্ক ফ'ৰ্চখিনি কিয় ইমান কম হয় ছ'চিয়লজিৰ লগত ৰিলেটেড হৈ যায় সেইখিনি অলপ বেটাৰ প্ৰিপেয়াৰেশ্যন কৰি ল'বা আৰু আনচাৰ দিওঁতে যাতে ওপৰৰ পিনে চাই কিনে ৰিকল নকৰা তেওঁলোকৰ পিনে চাই কিনে ৰিকলটো কৰিবলৈকে ট্ৰাই কৰা ঠিক আছে থেংক ইউ স্যাৰ থেংক ইউ Shalini, কথা পাতি ভাল লাগিলে. We believe if you brush up a little bit of things, basically those ethical issues, no? Animal rights. Yes, yes, and I think if your mains is good, I think you have very good chance to get into the finalist. We wish you luck. Okay, আমি আপোনাক কম. So আমি কথা পাতি thank you. Okay. Thank you. Thank you so much.